গহপুৰৰ কৃষ্ণপুৰ পঞ্চায়তৰ ছয় নম্বৰ ৱাৰ্ডত মই উপস্থিত আছোঁ আৰু চৰকাৰখনে বিকাশৰ কথা কয় উন্নয়নৰ কথা কয় কিন্তু এই ছয় নম্বৰ ৱাৰ্ডত বিকাশ আৰু উন্নয়নে কিন্তু ঢুকি পোৱা নাই একেবাৰে গাঁওখন পিছ পৰি আছে কোনো ধৰণৰ গাঁওখনত উন্নয়ন নাই বাট পথৰ ব্যৱস্থা নাই খোৱাপানীৰ ব্যৱস্থা নাই থাকিবলৈ লোকসকলৰ এটা ভাল ঘৰৰ অভাৱ কিন্তু এইবোৰ দৃশ্য চকুত নপৰে চৰকাৰী পক্ষৰ সতীৰ্থ হয় গাঁওখনৰ পৰিৱেশটো প্ৰথমে দেখাই ল'ব ঘৰসমূহ দেখিছে এনেদৰে আচলতে তিনপাত বেৰিও একাংশ পৰিয়ালে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে আৰু গাঁওখনৰ ৰাস্তা ঘাট বুলিবলৈ কোনো সু ব্যৱস্থা নাই ভোট দিয়ে এইসকল লোকে চৰকাৰক ভোট দিয়ে কিন্তু তাৰপাছতো তেওঁলোকে বিকাশ কি বস্তু উন্নয়ন কি তেওঁলোকে আজিলৈকে দেখি পোৱা নাই কেনেকুৱা সমস্যা গাঁওখনত এইটো গাঁওটো এইটো সুবিধাটো ভালেই নাই আৰু ৰাস্তা পদ্ধতি নাই এটা বেমাৰী ওলালে আমাৰ ল'বলৈ মানুহ গাড়ী এটা সোমাব নোৱাৰে ত' কেনেকুৱা যাব গাড়ী আৰু কি কি সমস্যা আছে গাঁওখনত গাঁৱত সময় ঘৰবিলাকতো চাইছেই আপোনালোকে এইটো চৰকাৰে আমি ভোট দিওঁ ভোট দিলেও এইটো নাচায় আকৌ কোনোবা আহে নাই ইয়াত জনপ্ৰতিনিধি চৰকাৰী যেতিয়া ভোট দিবৰ সময়ত তেতিয়া আহে ভোট ভোটৰ সময়ত আহে আহে আহি কি কয় কি কয় মানে এইটো জনাই থৈ মানে আমাক ভোট দে ফালনা জেগাত বুট দে পদম ফুলত দে কংগ্ৰেছত বুট দে এইবিলাক কয় কিন্তু উন্নয়ন নাই চাৰিবাৰ পাঁচ বাৰ ইয়াত পানী ভৰি গ'ল ইমান ইমান যাব নোৱাৰো চাবলৈ নাহে আৰু আমাক ৰিলিফ চিৰিফ নিদিয়ে লেকিন বগানত দি বগান ফালে এইফালে ৰিলিফ হয় আৰু এইটো খোৱা পানী খোৱা পানী নাই আৰু খোৱা পানী কেনেকুৱা খোৱা পানীটো আপুনি চাই লওক কুঁৱাটো দেখুৱাই দিম এতিয়াই লগে লগে কিন্তু খোৱা পানী আমি মানে বহুত হেৰি পাইছোঁ গাঁৱত উন্নয়ন দেখোঁ হোৱা নাই এতিয়া চৰকাৰে কি কৰি আছে আমিতো এইটো বুজি পোৱা নাই এতিয়ালৈকে এতিয়া কুঁৱা পানীটো আপুনি চাই লওক এইটো কুঁৱা পানীয়ে আমি গোটেই গাঁওখনৰ মানুহ খাই আছো পানী ভালনে পানীটো আপুনি চাই লওক আপুনি ভিডিঅ' কৰি লওক চাই লওক তেতিয়া গম পাব আপুনি পানীটো কেনেকুৱা চলি আছে কিমান সমস্যা হয় আপোনালোকৰ গাঁওখনৰ ৰাইজৰ চলিবলৈ কাৰণ দেখিছোঁ আমি সোমাই আহোঁতে দেখিছোঁ ৰাস্তা ঘাট নাই পানী একোৱেই নাই আপুনি চাই লওক আপুনিতো নিজে আহিছে চাই আছে গোটেইখিনি চাইছেই এইটো ৰাস্তা বেয়া এটা এতিয়া যদি আপোনাৰ মোৰ যদি বেমাৰ এটা হৈ যায় বা এসদ বেমাৰ এটা হৈ যায় গাড়ী ঘোৰা যাবলৈ ৰাস্তা এটা নাই উন্নয়ন একেবাৰে শূন্য একেবাৰে শূন্য হয় এইসকল হৈছে মাগনী কৃষ্ণপুৰ পঞ্চায়তৰ ছয় নম্বৰ ৱাৰ্ডৰ বাসিন্দা তেওঁলোকে ভোট দিয়ে প্ৰতিটো নিৰ্বাচনত ভোট দিয়ে ভোট দি তেওঁলোকে মন পচন্দ প্ৰাৰ্থীগৰাকীক জয়যুক্ত কৰে আৰু ভোটৰ সময়ত বহু প্ৰতিনিধি ইয়ালৈ আহে তেওঁলোকক ভোট ভিক্ষা কৰে হাতযোৰ কৰি তেওঁলোকে জনাইছে কিন্তু যেতিয়া জিকি যায় তাৰপাছত এওঁলোকক চাবলৈ কোনো নাহে এওঁলোকক পাহৰি যায় যাৰ ফলত এই অঞ্চলটোৰ কিন্তু বিকাশ শূন্য যাৰ ফলত বহু সমস্যাৰে যুঁজি যুঁজি এই গাঁওখনৰ লোকসকল জীয়াই থাকিবলগীয়া হৈছে